অমেরিকান ভাইরাস তো যথেষ্ট স্প্রেড করে বলে কইছে ডেল্টাই যান স্প্রেড করে তাতকৈ 2-300 বেশি স্প্রেড করে বলে কইছে সেকারণে বিজ্ঞানী সকলে কইছে যে আমি ভ্যাকসিনটো যাতে সম্পূর্ণ করে লব পাৰো অসমত বর্তমান 1,00,000 সরকারি কর্মচারী দিনে রাতে পরিশ্রম করে আছে যাতে অহা 5 ডিসেম্বরের ভিতর প্রথম ডোজর ভ্যাকসিনেশন আমি 100% করব পাৰো আৰু যিসকল কৰবাত যদি কোনোবা গাঁৱত ৰৈ গৈছে তেওঁলোকক 5-10 তাৰিখৰ ভিতৰত আমি ভেকচিন দি দিম এতিয়াও দি আছোঁ সম্পূৰ্ণ কৰিম 10 ডিসেম্বৰত অসমে আনুষ্ঠানিকভাৱে ফাৰ্ষ্ট ড'জ ভেকচিন কমপ্লিট কৰা এতিয়ালৈকে ইণ্ডিয়াত 11খন ৰাজ্য কৰিছে সৰু সৰু ৰাজ্য ডাঙৰ ৰাজ্যৰ ভিতৰত অসমেও স্থান পাব আৰু নতুনকৈ ভেকচিন দিয়াৰ অৱস্থা কেনে এই ছেকেণ্ড ড'জ লোৱাৰ পিছত ছেকেণ্ড ড'জটোতো দুমাহ আৰু লাগিব কমপ্লিট কৰোঁতে কিছুমান বুষ্টাৰ ড'জৰ কথা আলোচনা হৈ আছে ডক্টৰ আৰু নাৰ্ছৰ কাৰণে তাৰমানে তৃতীয় পালি কিন্তু এতিয়ালৈকে ভাৰত চৰকাৰে তাক অনুমোদন দিয়া নাই কিন্তু আমেৰিকা আদি দৰে ৰাজ্যত ৰাষ্ট্ৰত বুষ্টাৰ ড'জৰ কাম আৰম্ভ হৈছে একদম ভালে কৈ আছে মানে বেয়া কাম কৰিব কোনেও নালাগে বেয়া কাম কৰিলে কলা আপা বগা আপা সব একে হৈ যায় গতিকে বেয়া কাম কৰিব নালাগে হৈ যায় না কোনেও একে নকৰে ৰিজাল্ট হৈ যায় সেইকাৰণে ঘটনাটো হ'ল যে আমি মানে মানুহে মানুহক মাৰি পেলোৱা এই ধৰণৰ বেয়া কামত যাব নালাগে আৰু অসমত অপৰাধ আৰু অপৰাধী দুয়োটাৰে স্থান আমি নোহোৱা কৰিম চা কোভিডৰ কাৰণে আমি বিদ্যালয় বন্ধ কৰা নাই কিন্তু স্থানীয়ভাৱে কোনোবা স্কুলত যদি কোভিডৰ সংক্ৰমণ পাইছে তেওঁলোকে 7 দিনৰ কাৰণে বন্ধ কৰি 8 দিনৰ দিনা স্কুলখন আকৌ খুলিছে কিন্তু ৰাজ্য চৰকাৰৰ প্ৰটোকল মতে এতিয়া কোভিড সংক্ৰান্তত কোনো বাধা নিষেধ আমাৰ সন্মুখত নাই ৰাজ্য চৰকাৰে এতিয়া ক'তো একো সিদ্ধান্ত লোৱা নাই কিন্তু কোনোবা স্কুলত যদি 3জন ছাত্ৰ হৈছে প্ৰধান শিক্ষকেতো কেইদিনমানৰ কাৰণে স্কুলখন বন্ধ কৰিবই অমেৰিকান ভাইৰাছটো যথেষ্ট স্প্ৰেড কৰে বুলি কৈছে ডেল্টাই যিমান স্প্ৰেড কৰে তাতকৈ 2-300 বেছি স্প্ৰেড কৰে বুলি কৈছে সেইকাৰণে বিজ্ঞানীসকলে কৈছে যে আমি ভেকচিনটো যাতে সম্পূৰ্ণ কৰি ল'ব পাৰোঁ অসমত বৰ্তমান 1,00,000 চৰকাৰী কৰ্মচাৰীয়ে দিনে ৰাতিয়ে পৰিশ্ৰম কৰি আছে যাতে অহা 5 ডিচেম্বৰৰ ভিতৰত প্ৰথম ড'জৰ ভেকচিনেশ্যন আমি 100% কৰিব পাৰোঁ আৰু যিসকল ক'ৰবাত যদি কোনোবা গাঁৱত ৰৈ গৈছে তেওঁলোকক 5-10 তাৰিখৰ ভিতৰত আমি ভেকচিন দি দিম এতিয়াও দি আছোঁ সম্পূৰ্ণ কৰিম 10 ডিসেম্বৰত অসমে আনুষ্ঠানিকভাৱে ফাৰ্ষ্ট ড'জ ভেকচিন কমপ্লিট কৰা এতিয়ালৈকে ইণ্ডিয়াত 11খন ৰাজ্য কৰিছে সৰু সৰু ৰাজ্য ডাঙৰ ৰাজ্যৰ ভিতৰত অসমেও স্থান পাব আৰু নতুনকৈ কিবা ভেকচিন দিয়াৰ অৱস্থা কেনে এই ছেকেণ্ড ড'জ লোৱাৰ পিছত ছেকেণ্ড ড'জটোতো দুমাহ আৰু লাগিব কমপ্লিট কৰোঁতে কিছুমান বুষ্টাৰ ড'জৰ কথা আলোচনা হৈ আছে ডক্টৰ আৰু নাৰ্ছৰ কাৰণে তাৰমানে তৃতীয় পালি কিন্তু এতিয়ালৈকে ভাৰত চৰকাৰে তাক অনুমোদন দিয়া নাই কিন্তু আমেৰিকা আদি দৰে ৰাজ্যত ৰাষ্ট্ৰত বুষ্টাৰ ড'জৰ কাম আৰম্ভ হৈছে একদম ভালে কৈ আছে মানে বেয়া কাম কৰিব কোনেও নালাগে বেয়া কাম কৰিলে কলা আপা বগা আপা সব একে হৈ যায় গতিকে বেয়া কাম কৰিব নালাগে হৈ যায় না কোনেও একে নকৰে ৰিজাল্ট হৈ যায় সেইকাৰণে ঘটনাটো হ'ল যে আমি মানে মানুহে মানুহক মাৰি পেলোৱা এই ধৰণৰ বেয়া কামত যাব নালাগে আৰু অসমত অপৰাধ আৰু অপৰাধী দুয়োটাৰে স্থান আমি নোহোৱা কৰিম চা কোভিডৰ কাৰণে আমি বিদ্যালয় বন্ধ কৰা নাই কিন্তু স্থানীয়ভাৱে কোনোবা স্কুলত যদি কোভিডৰ সংক্ৰমণ পাইছে তেওঁলোকে 7 দিনৰ কাৰণে বন্ধ কৰি 8 দিনৰ দিনা স্কুলখন আকৌ খুলিছে কিন্তু ৰাজ্য চৰকাৰৰ প্ৰটোকল মতে এতিয়া কোভিড সংক্ৰান্তত কোনো বাধা নিষেধ আমাৰ সন্মুখত নাই ৰাজ্য চৰকাৰে এতিয়া ক'তো একো সিদ্ধান্ত লোৱা নাই কিন্তু কোনোবা স্কুলত যদি 3জন ছাত্ৰ হৈছে প্ৰধান শিক্ষকেতো কেইদিনমানৰ কাৰণে স্কুলখন বন্ধ কৰিবই